নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰ পুনৰ ভালেকেইটা নতুন পদ খালী হৈ আছে আৰু ইয়াৰ কাৰণে আবেদন চলি আছে। কোনো ধৰণৰ মাচুল দিব নালাগে আৰু ইয়াতে ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব। আপোনালোকে দৰমহা 14,000 টকাৰ পৰা 49,000 টকাৰ দৰমহা পাব। তো 20 জুন আগত আপোনালোকে আবেদন কৰিব লাগিব। এই পদখিনি ক'ৰ পৰা আহিছে, কেনেদৰে আবেদন কৰিব, সকলোখিনি ইনফৰমেশ্যন জনোৱা হ'ব। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ফুল ইনফৰমেশ্যনটো চাবৰ কাৰণে assamgovernment.com অফিচিয়েল ৱেবছাইটত যাব লাগিব। লগতে নতুন নতুন দৈনিক জব আপডেটবোৰ চাই থাকিবলৈ হোম পেজত ভিজিট কৰিব দৈনিক। আৰু বৰ্তমান এইটো আহিছিলে আপোনালোকৰ আসাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটাৰিয়েট অফিচৰ ফালৰ পৰা আহিছিলে। বিভিন্ন ধৰণৰ পদ ইয়াতে আছে, আপোনালোকে চাব। আণ্ডাৰ ছেক্ৰেটাৰীৰ কাৰণে পদ আছে এটা, আৰু ইয়াতে STSৰ কাৰণে ৰাখিছে পদটো। তো পদ যেইটাই থকা আপোনালোকে পদটো কোনটো কাষ্টৰ কাৰণে ৰাখিছে সেইটো আগত আপোনালোকে চাই ল'ব, তাৰপিছতহে আবেদন কৰিব। তো এইটো STSৰ কাৰণে ৰাখিছে। গতিকে আপোনালোকে যিহেতু অফলাইন আবেদন হয়, তো বহুতে কোনটো কাষ্টৰ কাৰণে ৰাখিছে সেইটো নাজানি কোৱালিফিকেশ্যনটো মিলিলেও আবেদন কৰিব পাৰে। তো এইখিনি আপোনালোকে চাব। কেণ্ডিডেটজন গ্ৰেজুৱেট হ'ব লাগিব, আৰ্টছ ছায়েন্স নাইবা কমাৰ্চত পঢ়িলে, যিকোনো এটা ষ্ট্ৰীমত পঢ়িলে হ'ব। আৰু তেওঁ যদি ল প্ৰেক্টিচিং বা এডভকেটেড এইবিলাক কৰা আছে 5 বছৰ, তেতিয়াহ'লে প্ৰিফাৰেঞ্চ দিয়া হ'ব। দৰমহাটো ইয়াতে দিয়া আছে আৰু বয়সটো চাব 35ৰ পৰা 43 বছৰৰ ভিতৰত হ'ব লাগিব। ৰিলেক্সেশ্যন থাকিব গভৰ্ণমেণ্ট ৰুলছ অনুযায়ী। তো লাইব্ৰেৰিয়ানৰ পদ আছে এটা, ইয়াতে সকলো কাষ্টৰ কেণ্ডিডেটে পাৰিব, আনৰিজাৰ্ভৰ হয়। তো লাইব্ৰেৰী ছায়েন্সত পঢ়া চাৰ্টিফিকেট লাগিব। লগতে ইয়াতে উল্লেখ কৰিছে 10 বছৰৰ এক্সপিৰিয়েঞ্চ লাগিব লাইব্ৰেৰীত কাম কৰা। এতিয়া দিছে এছিষ্টেণ্ট লেংগুৱেজ অফিচাৰ দিছে আৰু কোৱালিফিকেশ্যনটো ইয়াতে চাই ল'ব আপোনালোকে। MA ইংলিছত বিচাৰিছে। আৰু ডেপুটি মাৰ্শ্বেল দুটা পদ আছে, ইয়াতো বেচেলৰ ডিগ্ৰী বিচাৰিছে। লগতে NCC চাৰ্টিফিকেট লাগিব। 5 নম্বৰটো হৈছে ইংলিছ ৰিপৰ্টাৰ গ্ৰেড 2 দুটা পদ আছে, ইয়াতে বেচেলৰ ডিগ্ৰী লাগিব। লাইব্ৰেৰী ছায়েন্সৰ লগতে 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব লাইব্ৰেৰী মেনেজমেণ্টত কাম কৰা। ষ্টেন'গ্ৰাফাৰৰ এটা পদ আছে, STSৰ কাৰণে ৰাখিছে, এইটো ভালদৰে চাব। আৰু ইয়াতে ডিগ্ৰী পাছ বিচাৰিছে, লগতে ITI চাৰ্টিফিকেট লাগিব ষ্টেন'গ্ৰাফাৰ। 7 নম্বৰটো দিছে লেংগুৱেজ ৰিপৰ্টাৰ, ইয়াতে দুটা পদ আছে, ইয়াতে বেচেলৰ ডিগ্ৰী লাগিব যিকোনো ষ্ট্ৰীমত, লগতে ষ্টেন'গ্ৰাফাৰ চাৰ্টিফিকেট লাগিব। 8 নম্বৰটো দিছে এছিষ্টেণ্ট লাইব্ৰেৰিয়ান, এটা পদ আছে আনৰিজাৰ্ভৰ কাৰণে। আৰু এতিয়া লাইব্ৰেৰী ছায়েন্সত ডিগ্ৰী কৰিব লাগিব, লগতে 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। আৰু বয়সবিলাক আপোনালোকে চাই ল'ব, ইয়াতে দিয়া আছে। আৰু কোৱালিফিকেশ্যনৰ লগতে বয়স, চেলাৰী সকলোখিনি মেনশ্যন কৰা আছে। তেতিয়া আহিলে আপোনালোকে আবেদন কেনেদৰে কৰিব। তো আবেদন কৰিবৰ কাৰণে আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব লাগিব। এখন গম পাইছে নিশ্চয়, আসাম যিখন গ্ৰেজুৱেট 9 পাৰ্ট 9 ফৰ্ম হয়, এপ্লিকেশ্যন ফৰ্ম, ষ্টেণ্ডাৰ্ড ফৰ্ম। ষ্টেণ্ডাৰ্ড ফৰ্ম সকলোৱে চিনি পায়, ষ্টেণ্ডাৰ্ড ফৰ্মৰ বায়'ডাটা। তো অনলি ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে ফিল আপ কৰিব লাগিব। তাতে সকলোবিলাক ডকুমেণ্টছ দিব লাগিব। চেল্ফ এটাষ্টেড কৰিব দিছে, লগতে যিটো ফটো লগাই দিব, ফটোটো চেল্ফ এটাষ্টেড কৰিব পিছফালে, আৰু বেকাৰকৈ এটা ওপৰত চহী মাৰি দিব। এজ প্ৰুফৰ কাৰণে এডমিট কাৰ্ড দিব, SSLC 2 কপি পাছপ'ৰ্ট চাইজৰ ফটো লগাই দিব। আৰু সকলোবিলাক পাৰ্ট চাৰ্টিফিকেট দিব, মাৰ্কশ্বিট লগাই দিব জেৰক্স কৰি। এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন এক্সচেঞ্জৰ যিটো কাৰ্ড আছে সেইটো জেৰক্স কৰি দিব। এটা 5 টকীয়া ডাক টিকট লগাই পিনি আপোনালোকে পঠাব লাগিব। আৰু ইয়াতে এড্ৰেছটো দিয়া আছে, চাই ল'ব। এড্ৰেছ দিয়া আছে প্ৰিন্সিপাল ছেক্ৰেটাৰী আসাম লেজিছলেটিভ এছেম্বলি, গুৱাহাটীত আছে, দিছপুৰ 781006। এই ঠিকনাটো আপোনালোকে প্ৰেৰণ কৰিব লাগিব। আৰু ইয়াতে উল্লেখ কৰা আছে সকলোবিলাক আপোনালোকে ডকুমেণ্ট দিব লাগিব, নহ'লে ৰিজেক্ট হৈ যাব। লাষ্ট ডেট হৈছে 20 জুন। কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ ইয়াত দিয়া নাই। COVID-19ৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। অফিচিয়েল এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি ইয়াতে চাই ল'ব। আৰু এপ্লিকেশ্যন ফৰ্ম, ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ লিংক দিয়া আছে, ইয়াতে চাব। আৰু আপোনালোকে যদি কোনোবা কোৱালিফিকেশ্যন থকা কেণ্ডিডেট আছে, তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পষ্টটো শ্বেয়াৰ কৰি দিব ফেচবুক, হোৱাটছএপত যিমান পাৰে। আৰু অন্যান্য নতুন জব আপডেটবোৰ চাবৰ কাৰণে আপোনালোকে লিংকটো যোগেদি আহিব, ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া আছে। আৰু হোম পেজত গৈ বাকী জব আপডেটবোৰ চাই ল'ব। তো এইখিনি আছিলে ইনফৰমেশ্যনখিনি। ধন্যবাদ।